Welcome to my Noyan blog. Ahok aji ami notun eta video le aihisu. Video to size of sompurno. Video to kisuman amar sarkari property hoy. Aur ei sarkari property bu ami janasadharan raize kene dhorone rakhibo lage. Tare ketaman apuno post to dekha jabole chesta korim. Aur jekhine dekhile apunar monoto nije kiba mane sei manukhinir upor bisna bhab ahi jabo. Karon to ki আজি ইমান ধুনিয়াকে পরিপাটিকে মানে স্টেশনে হোক বা বিভিন্ন জায়গা ভাল রাজহুয়া অনুষ্ঠানে হোক সিভিলে হোক যদি আমি ডিসিপ্লিন কই বা মানে রাখিব নোৱাৰো আৰু সরকারখনে তো সদায় যিকোনো বস্তু শৃঙ্খলাভাৱে দি আছে ৰাখা কেদিতটো ৰাইজৰ ওপৰত জনসাধাৰণৰ ওপৰত সাইজক তাই দুটামান দৃশ্য দেখাবলৈ চেষ্টা কৰিম এনে ধৰণে পিক পেলাই মানে ঘৃণনীয় কৰিছে আৰু যিসকলে এইটো কাম কৰিছে বৰ ভাল কাম কৰা নাই আৰু তেওঁলোকৰ নিজৰ অনুষ্ঠান বুলি ভাবা এদিন বা নিজৰ ঘৰখনৰ ভিতৰত বা মন্দিৰটোৰ ভিতৰত এনে কিছুমান কৰিব জানো নকৰে গতিকে এইটো আমাৰ পবিত্ৰ এটা স্থান আমাৰ নিজৰ এটা সম্পত্তি এই সম্পত্তিটো যদি ধুনীয়াকৈ ডিচিপ্লিনকৈ ৰখা যায় বাহিৰৰ পৰা মানুহ আহিও এই জেগাখনৰ নাম এটা হয় বোলে আমুক জেগালৈ গ'লোঁ আমুকটো প্ৰপাৰ্টি চৰকাৰী যদিও ইমান ধুনীয়া ডিচিপ্লিন তাত কোনো পিক নাই খেকা নাই থু নাই এয়া চাওকচোন এই বস্তুবোৰ দেখিছেনে কেনেকুৱা কৰি তুলিছে চাওক কিমান মানে মানুহবিলাকৰ কিমান মানে মানসিকটো কেনেকুৱা এই গিলাচখনৰ ভিতৰতো ইমান ধুনীয়াকৈ ডিজাইন কৰিছে ইয়াত আপোনাৰ পিকে নধৰা কৰিছে এয়া চাওকচোন এয়া দেখিছেনে মানে খাবলৈ চেষ্টা কৰিম এয়া চাওক এয়া চাওক পিক পেলাই চাওকচোন পিক পেলাই এনেকুৱা আৱৰ্জনা বা লেতেৰা কৰিছে যে বাহিৰৰ পৰা মানুহ এজন আহিলেও ক'ব যে এই জেগাখনৰ পৰিৱেশ এনেকুৱাই নে ইমান ধুনীয়া এটা ষ্টেচন বা ইমান এখন ধুনীয়া চিভিল হয় বা ইমান কিবাটো হয় ইমান ধুনীয়াকৈ চৰকাৰে দিছে বনাই এই ৰখাৰ দায়িত্বটো আমাৰ আৰু অৰ্থাৎ জনসাধাৰণ ৰাইজৰ এইবিলাক ডিচিপ্লিন যদি নাজানে কেনেকৈ হ'ব বাৰু আৰু যোনে পেলাইছে বা যোনে যি নহওক এক্স ৱাই জেড তেওঁলোকো সাৱধান হওক এইবিলাক কৰিব নাপায় থু খেকা পেলাবৰ কাৰণে এটা এটা পাত্ৰও থৈছে ইয়াতে চিপ্ছৰ পেকেট পেলাওক চেধা পেলাওক কিবা পেলাওক ইমান ধুনীয়াকৈ থোৱা স্বত্তেও আপোনালোকে চুপবিলাকহে বিচাৰি পায় এইবিলাক নকৰিব ট্ৰেফিকসকলে হেলমেট নিপিন্ধিলে এহেজাৰ এটকা লয় এই ষ্টেচনত হওক বা ৰাজহুৱা স্থানত থু খেকা পেলোৱাৰ ক্ষেত্ৰতো এহেজাৰ এটকা জৰিমনা ধৰিব লাগে মোৰ হিচাপত তেতিয়া অকণ সতৰ্ক হ'ব লোকে হয়তো অজানিতে পেলাইছে তেওঁলোকে যদি এই ভিডিঅ'টো চাই কমচে কম নিজে হ'লেও বেয়া লাগিব এইবিলাক নকৰিব কাৰণটো এইটো এটা ৰাজহুৱা সম্পত্তি জাকত জিলিকা হৈ থাকিলে গৌৰৱ আমাৰেই নিজৰেই হয় বুলি ভাবি এইবিলাক নকৰিব আপোনালোক জনা বজা মানুহ হৈ পেলাই এনে কিছুমান ভুল কৰি দিয়ে যিটো ভুলত নেকি মানে ঘৃণনীয় এটা কাম বাহিৰত চাওকচোন বাহিৰৰ সৌন্দৰ্য কিমান ধুনীয়া ইয়াতে বহুত লোক আহে ইয়াতে চেলফি উঠে তেওঁলোকেও সেই চেলফি উঠি পেলাই যিখিনি আমোদ প্ৰমোদ পায় সেইটো অনুকৰণ কৰিব লাগে ভিডিঅ'টো চাই কেনে পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কমেণ্ট কৰিবলৈ নাপাহৰিব